নমস্কাৰ স্বাগতম ইয়া হৈছে দ্ৰুত সংবাদ ষ্টুডিঅত মই প্ৰাঞ্জল টি20 বিশ্বকাপ জয়ৰ পাছত মুম্বাইত ভাৰতীয় ক্ৰিকেটৰ বিজয় উৎসৱ টিম ইণ্ডিয়াক লৈ মুম্বাইৰ নৰিমন পইণ্টৰ বিশাল ৰেলীত শত সহস্ৰ ক্ৰিকেট অনুৰাগীৰ অংশগ্ৰহণ খোলা বাছত উঠি বিজয় উৎসৱত অংশ ললে ৰোহিত বাহিনীয়ে ঢকুৱাখানা কাণ্ডৰ ডি এন এ ৰিপৰ্টৰ ওপৰত সন্দেহ সুনীলৰ পত্নী পুষ্পা গগৈৰ স্বচক্ষে ডি এন এ ৰিপৰ্ট চাব পাৰিব বুলি দুৰ্ভগীয়া পুষ্পাক আশ্বাস মুখ্যমন্ত্ৰীৰ নৃশংস হত্যাকাণ্ডৰ তদন্তক লৈও প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ নৃশংস হত্যাকাণ্ডৰ তদন্তক লৈ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ পলমকৈ হলেও হত্যাকাণ্ডৰ তথ্য পোহৰলৈ আহিব বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ উল্লেখযোগ্য যে আজি ঢকুৱাখানালৈ যোৱা মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিলেহি সুনীল গগৈৰ পত্নী পুষ্পাই ঠিঙৰ জালামাৰীত পুনৰ বাঘৰ আতংক বন বিভাগে ট্ৰেংকুলাইজ কৰিছিল বাঘটোক বাঘটোক ট্ৰেংকুলাইজ কৰি ব্যৰ্থ হ'ল বন বিভাগ জালামাৰীৰ এডৰা মৰাপাত খেতিৰ মাজত বাঘটোৱে আশ্ৰয় লৈ থকাৰ সন্দেহ ৰাইজৰ হাজোৰ বিষ্ণুপুৰৰ আৱাসিক এলেকাত বন্যহস্তীৰ আতংক বনৰক্ষীৰ সন্মুখতে এঘৰৰ চৌহদত সোমাই বন্যহস্তীয়ে ভাঙি চুৰমাৰ কৰিলে মটৰচাইকেল বিগত তিনিদিনে অঞ্চলটোত উপদ্ৰৱ চলাইছে এটা অকলশৰীয়া হাতীয়ে বিশ্বকাপ জয়ৰ পিছত হাৰিকেনৰ বাবে বাৰ্বাডোছত আবদ্ধ হৈ পৰা টীম ইণ্ডিয়া অৱশেষত উপস্থিত হ'ল স্বদেশত গ্ৰান্টলি এডামছ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ পৰা বিশেষ চাৰ্টাৰ্ড বিমানযোগে উৰা মৰা টীম ইণ্ডিয়াই বৃহস্পতিবাৰে পুৱা 6:20 অৱতৰণ কৰে দিল্লীৰ বিমানবন্দৰত ৰোহিত শৰ্মা নেতৃত্বাধীন ভাৰতীয় ক্ৰিকেট দলটোক দিল্লী বিমানবন্দৰত উষ্মাদৰণি জনালে বি চি চি আই কৰ্তৃপক্ষৰ লগতে পৰিয়াল তথা অনুৰাগীসকলে ইয়াৰ পিছতে হোটেল আই টি চি ময়ূৰত উপস্থিত হোৱা দলটোক জনালে আদৰণি বিশাল কেক কাটি আদৰণি জনালে টীম ইণ্ডিয়াক বৃহস্পতিবাৰে টীম ইণ্ডিয়াই সাক্ষাৎ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক হোটেলৰ পৰা পোনে পোনে দিল্লীৰ প্ৰধানমন্ত্ৰীৰ বাসগৃহত উপস্থিত হৈ ভাৰতীয় ক্ৰিকেট দলটো লোক কল্যাণ মাৰ্গত প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰাৰ লগতে ৰোহিত বাহিনী একেলগে গ্ৰহণ কৰে পুৱাৰ আহাৰ বৃহস্পতিবাৰে মুম্বাইৰ নৰিমন পইণ্টত বিশাল ভাৰতীয় দলৰ বিজয়ী ৰেলী খোলা বাছত টীম ইণ্ডিয়াৰ দলটোৱে সম্ভাষণ জনায় অনুৰাগীসকলে টীম ইণ্ডিয়াৰ দলটোক সম্ভাষণ জনায় ইয়াৰ পিছতে ৱাংখেৰে ষ্টেডিয়ামত ভাৰতীয় দলটোক জনোৱা হয় সম্বৰ্ধনা মহাবাহু ব্ৰহ্মপুত্ৰৰ জলস্তৰ কিছু পৰিমাণে হ্ৰাস পাইছে যদিও এতিয়াও বিপদসীমাৰ ওপৰেৰে বৈছে জলস্তৰ ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত বুৰ গৈছে কালিপুৰৰ চক্ৰেশ্বৰ মন্দিৰৰ বিষ্ণু মন্দিৰ ব্ৰহ্মপুত্ৰৰ পানীয়ে লাচিতঘাটৰ বীৰ লাচিতৰ প্ৰতিমূৰ্তি স্পৰ্শ কৰিবলৈ অলপহে বাকী তিনিদিন ধৰি বানৰ কবলত ধাৰাপুৰ পাণ্ডু শান্তিপুৰ কুমাৰপাৰা আদি অঞ্চল আনহাতে যিকোনো মুহূৰ্তত ফাঁচি বজাৰত সোমাব পাৰে ব্ৰহ্মপুত্ৰৰ পানী বৰ্তমান মহাবাহুৰ জলস্তৰ 50.62 চেণ্টিমিটাৰ ৰাজ্যত বান বিভীষিকা চৰকাৰী তথ্য অনুসৰি উজনি নামনি মিলি 29খন জিলাৰ 2800 গাঁও বানৰ কবলত পৰিছে 99 বৰষুণৰ ফলত বিপদসীমাৰ ওপৰেৰে বৈছে বৰাক ব্ৰহ্মপুত্ৰকে ধৰি কেইবাখনো নৈ উপনৈৰ জলস্তৰ এতিয়ালৈকে বানত ক্ষতিগ্ৰস্ত হৈছে 16,25,98 লোক ৰাজ্যৰ 515টা আশ্ৰয় শিবিৰত আছে 25,744 বানাক্ৰান্ত আশ্ৰয় শিবিৰত আছে 11,038 পুৰুষ 9,874 মহিলা ৰাজ্যৰ আশ্ৰয় শিবিৰত আছে 4,694 শিশু বৰ্তমানলৈকে ৰাজ্যত বানত মুঠ 43 লোকৰ সলিল সমাধি ঘটিছে ইফালে বানৰ কবলত পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বহু অংশ বানৰ কবলত পৰিছে মুঠ 11,20,165 জীৱ জন্তু বানত ঘৰ দুৱাৰ বাট পথ জলমগ্ন হৈ পৰাত বানপীড়িতৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে সত্ৰনগৰী মাজুলীত কালৰূপ ধাৰণ কৰিছে মহাবাহু ব্ৰহ্মপুত্ৰই বানে উটুৱাই নিছে 26টা বাসগৃহ ঘৰ বাৰী হেৰুৱাই সৰ্বশান্ত হৈ বহুজনে হিয়া ঢাকুৰি কান্দিছে ডিব্ৰুগড়ৰ টেঙাখাটত বুঢ়ী দিহিঙে ছিঙিলে হাতীবন্ধা মটাউৰি কিছু পৰিমাণে হ্ৰাস পাইছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পৰিস্থিতি বান কমিছে যদিও বা পানী কমিছে যদিও বন্যজীৱসকলৰ মাজত এতিয়াও হাহাকাৰ অৱস্থা ৰাষ্ট্ৰীয় উদ্যানখনৰ 230টা বন শিবিৰৰ 178টা বন শিবিৰ জলমগ্ন বানৰ প্ৰকোপত ওখ স্থান বিচাৰি একাংশ বন্যপ্ৰাণী আশ্ৰয় লৈছে উদ্যানৰ হাইলেণ্ড আৰু কাৰ্বি পাহাৰত আনহাতে একাংশ বন্যপ্ৰাণী ওলাই আহি আশ্ৰয় লৈছে জনাঞ্চলত বুধবাৰে নিশা মানুহৰ পাকঘৰত পুৰণি কোঠাত আশ্ৰয় লোৱা পহু উদ্ধাৰ কৰে বন বিভাগে বিহালীত নাহৰ পুতুকীৰ আক্ৰমণত এজনৰ মৃত্যু মৃত লোকজনৰ নাম মহম্মদ হুছেইন গছৰ ডাল কাটিবলৈ যোৱাৰ সময়তে লোকজনক আক্ৰমণ বুধবাৰে সন্ধিয়াৰে পৰা নিখোজ হৈ আছিল মহম্মদ হুছেইন বৃহস্পতিবাৰে পুৱাই আৰক্ষীয়ে বন বিভাগে উদ্ধাৰ কৰে লোকজনৰ মৃতদেহ বৰ্তমানেও পিঞ্জৰাবদ্ধ হোৱা নাই নাহৰ পুতুকীটো পাণ্ডুৰ শিৱ মন্দিৰ স্লুইচ গেটো পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিৰ্মীয়মান স্লুইচ গেটৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নোহোৱাৰ বাবে ব্ৰহ্মপুত্ৰৰ পানী প্ৰৱেশ কৰিছে অঞ্চলটোত শীঘ্ৰে বানৰ সমস্যা সমাধান কৰাৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰীৰ পূৰ্বতকৈ কিছু উন্নতি হৈছে মাজুলীৰ বান পৰিস্থিতি হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃহস্পতিবাৰৰ পৰা আৰম্ভ ভগা মথাউৰিৰ নিৰ্মাণৰ কাম আৰম্ভ হ'ব মাজুলীত বুধবাৰে জলসম্পদ মন্ত্ৰীৰ ঘোষণাৰ পাছতেই তৎপৰ মাজুলীৰ জলসম্পদ বিভাগ বৃহস্পতিবাৰে পুৱা মাংগলিক কাৰ্যসূচীৰে শুভাৰম্ভ কৰে বিধায়ক ভৱন গামে বুধবাৰে মাজুলীত
ভগা মথাউৰি পৰিদৰ্শন কৰি 10 দিনত কাম সম্পূৰ্ণ কৰাৰ নিৰ্দেশ দিছিল চলা সম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই এই নিৰ্দেশৰ পাছতে জিঅ'বেগ আৰু মেগা জিঅ' টিউবৰ কাম আৰম্ভ হৈছে মাজুলীত বৃহস্পতিবাৰে মাজুলীৰ বান পৰিস্থিতি পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মাজুলীৰ বান পৰিদৰ্শন কৰাৰ লগতে ঢকাখনাৰ চিচিটি কেলিফুটা মথাউৰি আৰু মাতমৰা জিৰ' পইণ্টত উপস্থিত হৈ মুখ্যমন্ত্ৰীয়ে পৰিদৰ্শন কৰে অৰ্ধনিৰ্মিত মথাউৰি আৰু গোৰা খহনীয়া কাজিৰঙাৰ পাছত এইবাৰ বানে সংহাৰী ৰূপ ধাৰণ কৰিছে এশিঙীয়াগড়ৰ ৰম্যভূমিৰ পবিত্ৰ অভয়াৰণ্যত ইতিমধ্যে পবিত্ৰ অভয়াৰণ্যৰ প্ৰায় 80% এলেকা বুৰ গৈছে বানত বানৰ কবলত পৰিছে পবিত্ৰৰ 15টাকৈ বন শিবিৰ অভয়াৰণ্যখনৰ গড় আৰু আন আন জীৱ জন্তুসমূহে আশ্ৰয় লৈছে ওখ স্থানত পবিত্ৰ অভয়াৰণ্যৰ পোহনীয়া হাতীকেইটাক স্থানান্তৰ কৰা হৈছে মায়াগড় কিলৈখুণ্ডালৈ অৱশ্যে বানৰ সৈতে মোকাবিলা কৰিবলৈ সম্পূৰ্ণৰূপে সাজু হৈ আছে পবিত্ৰ বন বিভাগ বানৰ সুযোগ গ্ৰহণ কৰি যাতে কোনো চোৰাং চিকাৰীয়ে অভয়াৰণ্যখনত প্ৰৱেশ কৰিব নোৱাৰে তাৰ প্ৰতিও চোকা নজৰ ৰাখিছে পবিত্ৰ কৰ্তৃপক্ষই আনহাতে পবিতৰাৰ বন্য জীৱ জন্তুসমূহে যাতে খাদ্য সংকটত নপৰে তাৰ প্ৰতিও সস্তম হৈ আছে বন বিভাগ উল্লেখযোগ্য যে দুই এদিনত বানৰ প্ৰকোপ হ্ৰাস নাপালে খাদ্যৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'ব অভয়াৰণ্যখনৰ বন্য জীৱ জন্তুসমূহ শিৱসাগৰত দিশৰ পিছত এইবাৰ দিচাং নদীয়ে কালৰূপ ধাৰণ কৰিছে দিচাং নদীৰ বাঢ়নী পানীত ডুবগল বেদবাৰীৰ চেঙেলিবাৰী খামুন ইকৰাতলী মাউতখাও বাক্সুৰ বিস্তীৰ্ণ এলেকা হাহাকাৰ লাগিছে কেইবা শতাধিক পৰিয়ালৰ মাজত বিগত 8 দিন ধৰি কৃত্ৰিম বানত কক বকাইছে ডিব্ৰুগড় চহৰবাসীয়ে নেৰানেপেৰা বৰষুণৰ ফলত হোৱা কৃত্ৰিম বানে ভয়ংকৰ ৰূপ লৈছে ডিব্ৰুগড় মহানগৰত কৃত্ৰিম বানত ডিব্ৰুগড় চহৰৰ ন ন অঞ্চল প্লাবিত হৈছে কেইবাদিনো ধৰি বিচ্ছিন্ন হৈ আছে বিদ্যুৎ সংযোগ ডিব্ৰুগড় চহৰৰ বঙালগাঁও বাণীপুৰৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ভয়াৱহ অৱস্থা ৰাষ্ট্ৰীয় ঘাইপথত একোকালৰ অধিক পানী বাহন বিকল দুৰ্ঘটনাগ্ৰস্ত শ শ বাহন ভয়াৱহ অৱস্থাৰ মাজেৰে পাৰ হৈছে ঘৰৰ বিচনাৰ ওপৰত ওলাইছে সাপ বিষাক্ত জলজীৱ বহু পৰিয়াল জলবন্দী ডিব্ৰুগড়ৰ পানীত উটি অহা জাবৰ সোমোৱাৰ পৰা ৰক্ষা পাবলৈ টিনেৰে বেৰিব লগা হৈছে গৃহৰ দুৱাৰমুখ বিগত সপ্তাহে কোনো প্ৰশাসনিক লোক নাই ৰাইজৰ খবৰ ল'বলৈ বিগত 5 দিনে নাই বিদ্যুৎ যোগান ক্ৰমান্বয়ে বান পৰিস্থিতিয়ে জটিল ৰূপ ধাৰণ কৰিছে দক্ষিণ কামৰূপৰ কুণ্ডলীত বৰ্তমানে বৃদ্ধি পাই আছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বিপদসীমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী বৃহত্তৰ কুণ্ডলীৰ প্ৰতিখন গাঁও সম্প্ৰতি পানীৰ তলত বানৰ পানীত ডুব গৈছে বিভিন্ন শস্যৰ পথাৰ ব্ৰহ্মপুত্ৰৰ জলস্তৰ অধিক বৃদ্ধি পোৱাৰ ফলত বিপদত পৰিছে অসম আৰক্ষী কুণ্ডলী আৰক্ষী চকীত সোমাইছে বাঢ়নী পানী আৰক্ষী চকীখনৰ সকলোতে কেৱল পানী আৰু পানী একাঠো পানীত ডুব আৰক্ষী চকীৰ সকলো কোঠা কৰ্তব্য কৰাত অসুবিধাৰ সন্মুখীন হৈছে আৰক্ষীৰ লোকসকল বিপদসীমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী গোৱালপাৰাৰ কলিতাপাৰাত ব্ৰহ্মপুত্ৰৰ বানৰ সংহাৰী ৰূপ ঘৰে ঘৰে সোমাইছে পানী ফলত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ৰাইজৰ মাজত ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে চহৰখনৰ কেইবাটাও অঞ্চল গহপুৰত বান পৰিস্থিতিৰ বুজ ল'লে বিশ্বনাথৰ জিলা আয়ুক্ত ডঃ নেহা যাদৱে গহপুৰৰ বিভিন্ন বানপীড়িত এলেকাসমূহৰ লগতে আশ্ৰয় শিবিৰত বন্যাৰ্তৰ দুখ দুৰ্দশাৰ বুজ লয় বন্যাৰ্তক সকলো ধৰণৰ সহায় সহযোগিতা কৰাৰ আশ্বাস দিয়ে জিলা আয়ুক্তই কেইবাটাও বান শিবিৰ পৰিদৰ্শন কৰে জিলা আয়ুক্ত নেহা যাদৱে ব্ৰহ্মপুত্ৰৰ বানপানীত ক্ষতিগ্ৰস্ত শোণিতপুৰ জিলাৰ বৰচলাৰ বচাশিমলুৰ আশ্ৰয় শিবিৰত এতিয়া বন্যাৰ্তৰ আৰ্দনা 1 নম্বৰ বচাশিমলুৰ বান শিবিৰত বানাক্ৰান্ত লোকসকলে তীব্ৰ খাদ্য সংকটৰ সন্মুখীন হোৱাৰ লগতে বিশুদ্ধ খোৱাপানী শিশু খাদ্য আৰু পশুধনৰ খাদ্যৰ অভাৱ ঘটিছে বান শিবিৰত নাই চিকিৎসা সেৱা ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে প্লাবিত কৰা বৰচলাৰ বচাশিমলু অঞ্চলটোৰ 3খন গাঁৱৰ 200+ পৰিয়ালে টেংকবস্তিৰ আশ্ৰয় শিবিৰত যোৱা 4 দিন ধৰি আশ্ৰয় লৈ আছে শোণিতপুৰ জিলা প্ৰশাসনে যিধৰণে সাহায্য প্ৰদান কৰিব লাগিছিল আজিও প্ৰদান কৰা নাই পৰ্যাপ্ত সাহায্য বৰপেটাৰ ভোগেৰপাৰ গাঁও ব্ৰহ্মপুত্ৰৰ বানত সম্পূৰ্ণৰূপে জলমগ্ন হৈ পৰিছে গাঁওখনৰ প্ৰতিটো পৰিয়ালৰ ঘৰৰ ভিতৰত এবুকু পৰ্যন্ত পানী সোমাইছে দেওবাৰৰ পৰাই ব্ৰহ্মপুত্ৰৰ পানী সোমাই গাঁওখন সম্পূৰ্ণৰূপে ডুবাই পেলায় বানৰ কবলত পৰি গাঁওবাসীয়ে এতিয়া আশ্ৰয় লৈছে বহৰী বাঘবৰ মথাউৰি সোমবাৰৰ পৰা মথাউৰিত আশ্ৰয় লৈ থকা পৰিয়ালসমূহে বান সাহাৰ্য পোৱা নাই আৰু খোৱা পানীৰো কোনো ব্যৱস্থা কৰা নাই জিলা প্ৰশাসনে গৰু ছাগলীৰ বাবেও নাই কোনো পশু খাদ্য যাৰ ফলত চৰম সমস্যাৰ সন্মুখীন হৈছে বানপীড়িত লোকসকল বান পৰিস্থিতি পৰিদৰ্শন কৰিবলৈ গহপুৰত দাঁতকোলাত উপস্থিত অসম তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপন বৰা দাঁতকোলা বান শিবিৰত আশ্ৰয় লোৱা বন্যাৰ্তসকলৰ খবৰ লোৱাৰ লগতে খাদ্য সামগ্ৰী বিতৰণ কৰে ৰিপন বৰাই মৰিগাঁৱত বন্যাৰ্তৰ খবৰ ল'বলৈ উপস্থিত হ'ল কৃষিমন্ত্ৰী অতুল বৰা মৰিগাঁৱত উপস্থিত হৈ মন্ত্ৰী অতুল বৰাই জিলা প্ৰশাসনক বন্যাৰ্তই যাতে সকলো ধৰণৰ সাহাৰ্য লাভ কৰে তাৰ প্ৰতি চকু ৰাখিবলৈ নিৰ্দেশ দিয়ে ৰাজ্যত জলপ্ৰলয় ফেনে ফটোকাৰে উফন্দি উঠিছে নৈ উপনৈৰ জলস্তৰ বিপদসীমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ ক্ৰমাৎ বান পৰিস্থিতিয়ে জটিল ৰূপ ধাৰণ কৰিছে ধুবুৰী জিলাৰ বিলাসীপাৰাৰ বিভিন্ন প্ৰান্তত বানৰ কবলত প্ৰায় 100+ গাঁও
বিলাসীপাড়া মহকুমার প্রায় 15খন গাঁও পঞ্চায়েত বানর কবলত ইফালে হাতিপোতা দ্বিতীয় খন্ড গাঁও পকীদলঙর ট্রান্সফর্মার উতাই নিয়ে ব্রহ্মপুত্রর বাহানি পানিয়ে বানর কবলত পড়ে হাহাকার অবস্থা পশুধনের এই ক্ষেত্র ধুবুরী জেলার প্রশাসনক শীঘ্রে বানপীড়িত লোকর খবর লোবলে দাবি বন্যার্থর শদিয়াত বানে বিধ্বস্ত করলে বহুকেইখন গাঁও বাহনী পানীয়ে শদিয়াত ভয়ঙ্কর রূপ ধারণ করার পাছত না জল না থল অবস্থা বান বিধ্বস্ত অঞ্চলসমূহ জাতীয় পরিষদের সম্পাদক জগদীশ ভূঞাই পরিদর্শন করে বান বিধ্বস্ত অঞ্চলসমূহ দক্ষিণ শালমরার ফকিরগঞ্জত ভয়াবহ বান পরিস্থিতি বৃদ্ধি পাইছে ব্রহ্মপুত্রর জলস্তর বানর কবলত পড়েছে ন ন গাঁও দক্ষিণ শালমরার রাজচক্রর অন্তর্গত প্রায় 150খনতকৈ অধিক গাঁও বানর কবলত পড়েছে বাহনী পানীত কেইবাটাও বাদ পথ উতাই নিয়ার আন কেইবাটাও উটি যাওয়ার উপক্রম হয়েছে ফকিরগঞ্জের উহাব বজার সংযোগী ধাপানপাড়া আর সি সি দলঙ্গর একটা অংশ উতাই নিয়ে বরলুইতে যার ফলত সমগ্র অঞ্চলের যোগাযোগ ব্যবস্থা ব্যাহত হয়ে পড়েছে বানপানীর ফলত মানুষের সহবাস করবলগা হয়েছে জীব জন্তুর সঙ্গে ইপিনে বন্যার্থর খবর লোবলে জনপ্রতিনিধি উপস্থিত নোহার অভিযোগ উত্থাপন ভুক্তভোগীর বরাকত অধিক জটিল হয়ে পড়েছে বান পরিস্থিতি করিমগঞ্জ হাইলাকান্দি আর শিলচরত মথাউরি ভাগি প্লাবিত করেছে এখনের পিছত সিখন গাঁও জলমগ্ন হয়েছে কেবাখনো গাঁওয়ের হাজার হাজার পরিয়াল হাইলাকান্দিত পি ডাব্লিউ ডি পথৰ ওপৰেৰে পানী বাগৰাত সম্পূৰ্ণৰূপে ব্যাহত যান বাহনৰ চলাচল করিমগঞ্জৰ বদৰপুৰৰ কান্দিগ্ৰাম এলেকাত বৰাক নৈৰ বাহনী পানীয়ে ছিঙিলে মথাউৰি মুহূৰ্তৰ ভিতৰতে বৰাকৰ পানীয়ে প্লাবিত কৰে কেইবাখনো গাঁও বদৰপুৰৰ কান্দিগ্ৰামত মথাউৰি ছিগাৰ ফলত প্ৰায় 50,000 লোক গৃহহীন করিমগঞ্জ জিলাত বৰাক কুচিয়ারা আৰু লঙাই নৈয়ে লৈছে ভয়ংকৰ ৰূপ বিপদসীমার উপরে বইছে তিনিখন নৈর জলস্তর লঙাই নৈর পানিয়ে প্লাবিত করেছে ন ন অঞ্চল বরাকত বানপানীয়ে পুনৰ ধারণ করেছে ভয়ঙ্কর রূপ নৈসমূহর বাহনী পানীয়ে প্লাবিত করেছে বহু অঞ্চল বৃহস্পতিবারে বানত পড়ে এজন বৃদ্ধর মৃত্যু মৃত লোকজন বিমল চন্দ্র সাহা পশ্চাৎ বদরপুর আরক্ষীয়ে ঘটনাস্থলীত উপস্থিত হয়ে মৃতদেহটি উদ্ধার করে হাইলাকান্দিত পুনের কাটাখাল নৈর বাহনী পানীয়ে ছিঙিলে মথাউরি মোহনপুর এলাকার বেড়াখালর মথাউরি ছিগি হাহাকার অবস্থা তিনটা স্থানত মথাউরি ছিগি জলমগ্ন কেইবাখনো গাঁওর হাজার হাজার পরিয়াল ইফালে হাইলাকান্দি মোহনপুর শিলচর পি ডাব্লিউ ডি পথর উপরে গেছে পানি ফলত পথটোরে সম্পূর্ণরূপে বন্ধ যান বাহনের চলাচল কাছাড়র খালসাপরার টুকুরা গ্রামতো ছিগিল মথাউরি বরাক নৈর বাহনী পানীয়ে মথাউরি ছিগার ফলত বিভীষিকাময় পরিবেশের সৃষ্টি ভগ্ন মথাউরীরে হুড়া হুড়ে পানী সুমায় জলমগ্ন করলে বিস্তীর্ণ অঞ্চল কাছাড়র টুকুরা গ্রামতো মথাউরি ছিঙার ফলত নিমিষতে খালসাপরা শ্রীকোনা শিলচর করিমগঞ্জের রাষ্ট্রীয় ঘাইপথকে ধরে কেইবাটাও অঞ্চল বুড় যায় বানত প্রায় 15,000 লোক বানর কবলত পড়েছে বরাক নদীর জলপৃষ্ঠের বিপদসীমা অতিক্রম করাত কাছাড় জেলার সৃষ্টি হয়েছে তীব্র আতঙ্ক দ্রুত সংবাদত এইখানে সময় বাণিজ্যিক বিরতির এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ চুবুৰীয়া সকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। 21 দিনৰ পিছত পেৰিছত আৰম্ভ হ'ব অলিম্পিক গেমছ 2024। 26 জুলাইৰ পৰা 11 আগষ্টলৈ ফ্ৰান্সৰ ৰাজধানী চহৰ পেৰিছত চলিব অলিম্পিক গেমছ। বিশ্ব শ্রেষ্ঠ ক্রীড়া মহাসমৰ অলিম্পিক গেমস 2024ত অসমৰ কেৱল মাত্ৰ লাভলীনা বৰগোহাঁয়েহে যোগ্যতা অর্জন কৰিছে। বিগত টকিঅ অলিম্পিক গেমছৰ ব্ৰঞ্জৰ পদক বিজয়ী লাভলীনাই এইবাৰ পেৰিছ অলিম্পিকত স্বর্ণপদক অর্জন কৰিব বুলি আশাবাদী বক্সিং ইণ্ডিয়াৰ সচিব প্রধান হেমন্ত কলিতা। লাভলীনাক লৈতো অত্যন্ত আমাৰ আশা আছে। বক্সিং ফেডাৰেশ্যনৰ অসম বক্সিং সন্থাৰ অসমৰ ৰাইজৰ চবৰে অত্যন্ত আশা আছে। আমাৰ বক্সিং 27 তাৰিখৰ পৰা আৰম্ভ হ'ব আৰু লাভলীনাৰ ৱেইট কেটাগৰীটো হয়তো 31 জুলাইৰ পৰা আৰম্ভ হ'ব আৰু 10 তাৰিখে আমাৰ বক্সিঙৰ ফাইনেল আছে। লাভলীনাক লৈ আমি অত্যন্ত আশাবাদী কাৰণ এতিয়া লাভলীনা ভাল ফৰ্মত আছে, ভাল প্ৰেক্টিচ কৰি আছে, তাই চব কোচিঙত আছে। তো আমি অত্যন্ত আশাবাদী এবাৰ লাভলীনাই কালাৰ সলাব, লাভলীনাই গ'ল্ড মেডেল পাব, আপোনালোকে বিশ্বাস ৰাখক। পেৰিছত লাভলীনাৰ খেল আছে 27 জুলাইত, সেয়েহে সম্প্ৰতি ফ্ৰান্সৰ উত্তৰ পূব দিশত থকা চুবুৰীয়া দিশ জাৰ্মানীত অলিম্পিক গেমছৰ প্ৰস্তুতি চলাইছে তাৰকা বক্সাৰগৰাকীয়ে। ইফালে অসম বক্সিং সন্থাই লাভলীনাক শুভেচ্ছা জনাবলৈ ৰাজ্যত এক গণস্বাক্ষৰ অভিযান আৰম্ভ কৰিবলৈ যোজনা চলাইছে। আমি অসম বক্সিং সন্থাৰ ফালৰ পৰা এটা বিশেষ ডাঙৰকৈ নহয় সৰুকৈ এটা মেছেজ এটা আমি
কৰাব বিচাৰিছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক। আমি অনুৰোধ জনাম যে লাভলীনাক লৈ গোটেই অসমবাসী এটা শুভেচ্ছা দিবৰ কাৰণে প্ৰথম হেৰিটো আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা আৰম্ভ কৰিম বুলি ভাবিছোঁ। আমি এইটো আলোচনাত আছে আমাৰ এইটো। ভাৰতবৰ্ষৰ তাৰকা বক্সাৰগৰাকীয়ে অলিম্পিক গেমছত 75 কেজি শাখাত অংশগ্ৰহণ কৰিব। বিগত টকিঅ' অলিম্পিকত লাভলীনাই গহপুৰৰ বানপীড়িত এলেকাসমূহৰ বন্যাৰ্থসকলে এতিয়া আশ্ৰয় শিবিৰত দিন কটাবলগীয়া হৈছে। বানপানীৰ এই সময়ছোৱাত খাদ্য খোৱাপানীৰ সমস্যাই দেখা দিছে বন্যাৰ্থৰ মাজত। প্ৰশাসনক বানপীড়িত আশ্ৰয় শিবিৰসমূহত উপযুক্ত খাদ্য খোৱাপানী আৰু ঔষধ প্ৰদানৰ দাবী জনাইছে বানপীড়িতসকলে। আজিও কলিয়াবৰত অপৰিৱৰ্তিত বান পৰিস্থিতি। এতিয়াও কলিয়াবৰৰ 25খনকৈ গাঁও জলমগ্ন হৈ আছে। কেইবা হাজাৰ লোক বানত ক্ষতিগ্ৰস্ত হৈছে। ইপিনে পাহনী পানীৰ সোঁত কলঙত কমিছে যদিও এতিয়া ঘৰ দুৱাৰ, স্কুল কলেজ, বৈদ্যুতিক উপসংমণ্ডল কাৰ্যালয়, জখলাবন্ধা আৰক্ষী নিৱেশ পানীৰ তলত। কলিয়াবৰৰ বান শিবিৰত আশ্ৰয় লৈ থকা বন্যাৰ্থৰ খবৰ লবলৈ শিবিৰে শিবিৰে গৈ উপস্থিত হৈছে স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্ত। একেদৰে বন্যাৰ্থক চৰকাৰৰ ফালৰ পৰা সকলো সাহায্য প্ৰদানৰ বাবে প্ৰশাসনক নিৰ্দেশ দিছে মন্ত্ৰীগৰাকীয়ে। অপৰিৱৰ্তিত দৰঙৰ বান পৰিস্থিতি। মঙলদৈ মোৱামাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত গেৰিমাৰী মোৱামাৰী বৃহত্তৰ অঞ্চলত হাহাকাৰ অৱস্থা। বহু পৰিয়াল এতিয়াও আবদ্ধ হৈ আছে বানত। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে মঙলদৈ উপনৈ নৈ উপনৈসমূহ বিপদসীমাৰ ওপৰত, যাৰ বাবে বানাক্ৰান্ত পৰিয়ালসকলৰ মাজত হাহাকাৰ অৱস্থা। দৰঙৰ 5টা ৰাজহচক্ৰৰ 125খন গাঁও জলমগ্ন। ইতিমধ্যে মঙলদৈ চহৰত 4টাকৈ আশ্ৰয় শিবিৰ স্থাপন কৰা হৈছে। পূব মঙলদৈ কলেজ আৰু মঙলদৈ নগৰ বালিকা নিম্ন বুনিয়াদী বিদ্যালয়, ITI আৰু কলেজিয়েট হাইস্কুলত স্থাপন কৰা হৈছে আশ্ৰয় শিবিৰ। অপৰিৱৰ্তিত কাজিৰঙাৰ বান পৰিস্থিতি। নগাঁও কাৰ্বি আংলং সীমান্তত এটা মাতৃহাৰা হাতী পোৱালি উদ্ধাৰ। বানত সাঁতুৰি থকা অৱস্থাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে এবছৰীয়া হাতী পোৱালিটো। পাছত গোবিন্দ ৰংফাৰ ভিলেজ CWRC কৰ্তৃপক্ষই হাতী পোৱালিটো ট্ৰেংকুলাইজ কৰি বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰলৈ প্ৰেৰণ কৰে। বানৰ মাজতে কাজিৰঙাত বনৰীয়া গাহৰিৰ আক্ৰমণ। বানপানীত থাকিব নোৱাৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা এটা বনৰীয়া গাহৰিয়ে প্ৰৱেশ কৰিছিল জনাঞ্চলত। সেই সময়তে ডুকু চাওতাল নামৰ লোকজনক আক্ৰমণ কৰে বনৰীয়া গাহৰিটোৱে। বনৰীয়া গাহৰিৰ আক্ৰমণত ডুকু চাওতাল নামৰ লোকজনে হাতত আঘাত পায়। বাগৰি বনাঞ্চলৰ অধীনৰ হাৰমতিত সংঘটিত হয় এই ঘটনা। আঘাতপ্ৰাপ্ত লোকজনক হস্পিটেলত ভৰ্তি। অঞ্চলটোত বনৰীয়া গাহৰিৰ বাবে আতংকৰ সৃষ্টি হয়। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত উদ্ধাৰ। বানত মাতৃৰ পৰা বিচ্ছিন্ন হোৱা এটা গড় পোৱালি। কাজিৰঙাৰ হালধিবাৰীত পানবাৰী বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰই ট্ৰেংকুলাইজ কৰি উদ্ধাৰ কৰে ডেৰ বছৰীয়া গড়ৰ পোৱালিটো। প্ৰায় 3 ঘণ্টা প্ৰচেষ্টাৰ পাছত উদ্ধাৰ কৰা হয় গড় পোৱালিটো। সোণাৰীত বানপানীত এজন নিৰ্দিষ্ট লোকৰ মৃতদেহ উদ্ধাৰ। সোণাৰীত বানপানীত সন্ধানহীন হৈছিল আইডৌবাৰী বাগিচা গাঁৱৰ বুলুৰাম খাখলাৰী নামৰ বৃদ্ধ লোকজন। নগাজানত পৰি সন্ধানহীন হৈ আছিল লোকজন। সোণাৰীৰ বৰাহী চাহ বাগিচাত পানীৰে পৰিপূৰ্ণ বাগিচাৰ নলাত পৰি এগৰাকী মহিলাৰ মৃত্যু। ৰাধিকা দুছাত নামৰ মহিলাগৰাকীয়ে বাগিচাত কাম সম্পন্ন কৰি ঘৰলৈ উভতাৰ পথতে পানী ভৰ্তি নলাত পৰি মৃত্যুমুখত পৰে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তিনিচুকীয়াতো বান বিভীষিকা। তিনিচুকীয়াৰ জিলাত বানপানী কমিছে যদিও বান যোৱাৰ পাছত বানাক্ৰান্ত লোকৰ সমস্যাৰ অন্ত নাই। বান যোৱাৰ পাছত তিনিচুকীয়াৰ জিলাৰ নতুন গাঁৱত বানপীড়িতৰ মাজত হাহাকাৰ। বন্যাৰ্থৰ অভিযোগ, কোনো ধৰণৰ চৰকাৰী সাহায্য পোৱা নাই বানপীড়িতসকলে। বানৰ কবলত পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বহু জীৱ জন্তু এতিয়া জনাঞ্চলত প্ৰৱেশ কৰিছে। বৃহস্পতিবাৰে পুৱাই বোকাখাটৰ কান্দুলিমাৰী গাঁৱৰ এজন লোকৰ ঘৰত এটা মাইকী সুগৰী পহু উদ্ধাৰ কৰা হয়। পাছত বনকৰ্মীৰ এটা দলে পহুটো উদ্ধাৰ কৰি পানবাৰীস্থিত বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰলৈ প্ৰেৰণ কৰে। ডিব্ৰুগড়ত বানৰ মাজতে বিদ্যুৎস্পৃষ্ট হৈ 2টি শিশুৰ মৃত্যু। বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু ৰূপম বৰা, দিগম বৰাৰ বগীবিলৰ ধনেকোনাত এই ঘটনা। বুধবাৰে নিশা সংঘটিত হয় শোকাবহ ঘটনাটো। ডিব্ৰুগড়ত বানৰ মাজতে বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 3জনলৈ বৃদ্ধি। মৰাণৰ খোৱাং অঞ্চলত বান পৰিস্থিতি সামান্য পৰিমাণে উন্নত হৈছে যদিও বৃহস্পতিবাৰে পুৱতি নিশা বাঢ়নী পানী ভাঙি নিলে খোৱাং চমুৱা গাঁও আৰু চিনিমাৰী সংযোগী ৰিং বান্ধ। বানত নতুনকৈ প্ৰায় 5খন গাঁও বুৰ যোৱাৰ আশংকা। গহপুৰত বান কিছু কমিছে যদিও বহু লোক এতিয়াও সমস্যাৰে মোকাবিলা কৰি থাকিবলগীয়া হৈছে। বহু অঞ্চলত এতিয়াও পানী কমাৰ পৰা বা পানীৰ পৰা মুক্ত হোৱা নাই। গহপুৰ বৰদলনিত বানৰ বাবে ৰোগীক তুৰুঙা নাৱত উঠাই আনিবলগীয়া হৈছে চিকিৎসালয়লৈ। অৰুণাচল প্ৰদেশত ভয়ংকৰ ভূমিস্খলন। বন্ধ হৈ পৰিছে আল পাছিঘাট সংযোগী পথটো। পাহাৰৰ পৰা এটা প্ৰকাণ্ড শিল আহি বা শিল খহি পৰাত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে আল পাছিঘাট সংযোগী পথছোৱা। পথৰ দুয়ো কাষৰ পৰা অহা শ শ যান বাহন আবদ্ধ হৈ পৰিছে পথটোত।
খহনীয়াৰ পৰা ৰক্ষা পাবলৈ নদীৰ পাৰত প্ৰাৰ্থনা গয়াৰ দক্ষিণ কামৰূপৰ ছয়গাঁৱৰ মাকিনীত তীব্র খহনীয়াই ধ্বংস কৰিছে মাটিবাৰী খহনীয়াৰ পৰা পৰিত্ৰাণৰ উপায় বিচাৰি অৱশেষত ভগৱানৰ চৰণত শৰণ ললে জনতাই কলহী নদীৰ পাৰত আয়োজন কৰিলে সমূহীয়া প্ৰাৰ্থনা দুদিন ধৰি হৈ থকা নিৰানেপেৰা বৰষুণৰ ফলত কলহী নদীয়ে তীব্র ৰূপ ধাৰণ কৰিছে বৃহৎ অঞ্চললৈ ভাবুকি মাতি আনিছে কলহী নৈয়ে গড়া খহনীয়াত সৰ্বচন্ত হৈছে মাটিভেটি মাকেলি গাঁৱৰ দুটা পৰিয়ালৰ বাসগৃহ উচন হোৱাৰ উপক্ৰম ঘটিছে গড়া খহনীয়াত ইতিমধ্যে এটা অংগনবাদী কেন্দ্ৰৰ এটা অংশ নদীৰ বুকুত বিলীন হোৱাৰ দিশে আগবাঢ়িছে মানকাছৰত ভয়াৱহ বান পৰিস্থিতি বিপদসীমাৰ ওপৰেৰে বৈয়ে আছে ব্ৰহ্মপুত্ৰ মহাবাহু ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে প্লাৱিত কৰিছে মানকাছৰৰ শতাধিক গাঁও ঘৰৰ মূধচলৈ উঠিছে বাঢ়নী পানী মানকাছৰৰ ভাৰত বাংলা সীমান্তৰ বৰাইৰ আলগা গাঁও পঞ্চায়ত শিশুমাৰা খাকাৰচৰ বৰাইৰ আলগা আদি গাঁৱৰ প্ৰায় 2% লোক বানৰ কবলত পৰিছে ঘৰ দুৱাৰ জলমগ্ন হৈ পৰাত ওখ স্থান বিচাৰি ঢাপলি মেলিছে বন্যাৰ্থই প্ৰশাসনেও ইঞ্জিন চালিত নাৱেৰে চলাইছে উদ্ধাৰ অভিযান বৰ্তমানেও বিপদসীমাৰ ওপৰেৰে বৈয়ে আছে মহাবাহু ব্ৰহ্মপুত্ৰ জলস্তৰ কিছু হ্ৰাস পাইছে যদিও ভয়াৱহ ৰূপ ধাৰণ কৰিয়ে আছে মহাবাহুৱে অশোকলান্ত দেৱালয়ৰ নামনিত থকা আৰ পৰ্বত আৰু অশোকলান্ত পাহাৰৰ মাজেৰে তীব্ৰ সোঁতত বৈছে ব্ৰহ্মপুত্ৰ যমুনামুখৰ বান পৰিস্থিতি পৰিদৰ্শন সূচায় জিলা আয়ুক্ত লাচিত কুমাৰ দাসৰ দবকা ৰাজহচক্ৰৰ 26খন ৰাজহ গাঁও বানত প্লাৱিত একাংশ অসাধু ব্যৱসায়ীয়ে 50-100 টকাকৈ লৈ বানাক্ৰান্তক ট্ৰেক্টৰেৰে পাৰ কৰাত ক্ষোভিত হৈ পৰে আয়ুক্ত জিলা আয়ুক্ত পাছত যাতায়াতৰ ক্ষেত্ৰত বিনামূলীয়া ব্যৱস্থা কৰে জিলা আয়ুক্তই বানত নিখোজ হোৱা কাজিৰঙাৰ লুখুৰাখনীয়া মহপাৰা গাঁৱৰ এজন যুৱকৰ মৃতদেহ উদ্ধাৰ বুধবাৰে সন্ধিয়া নাৱেৰে খেৰ আনি থকা অৱস্থাত পানীত পৰি সন্ধানহীন হৈছিল প্ৰমেশ মুণ্ডা নামৰ যুৱকজন বৃহস্পতিবাৰে পুৱাৰে পৰা যুৱকজনৰ সন্ধানত NDRFএ অভিযান চলাইছিল আজিও বানৰ কবলত নলবাৰীৰ চৰঞ্চল জিলাখনৰ ভাংনামাৰী শিয়ালমাৰী নপাৰা কিলাৰদিয়া আদি চৰাঞ্চলত বান ঘৰৰ মুধচলৈ বুৰ গৈছে বান ছাগলী গৰুৰ সৈতে সহাৱস্থান কৰিবলগীয়া হৈছে বন্যাৰ্থয় ধুবুৰী বিলাসীপাৰৰ বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰে ধুবুৰী লোকসভাৰ সাংসদ ৰকিবুল হুছেইনে যন্ত্ৰচালিত নাৱেৰে বিলাসীপাৰৰ গড়া খহনীয়া আৰু বানপানী পৰিদৰ্শন কৰে সাংসদগৰাকীয়ে লগতে বানাক্ৰান্ত ৰাইজৰ সৈতে মত বিনিময় কৰে সাংসদগৰাকীয়ে নুমলীগড়ৰ মহুৰামুখত নাও দুৰ্ঘটনাগ্ৰস্ত হৈ দুই কিশোৰৰ মৃত্যু বৰলুইটৰ নাও দুৰ্ঘটনাত মৃত্যু লাহন মাহিলী পাপলু দাসৰ বানৰ মাজতে মাছ চাপৰিত দুৰ্ঘটনাগ্ৰস্ত হয় নাওখন টুলুঙা নাওখনত আছিল কিশোৰসহ 5 যুৱক 3 যুৱকক উদ্ধাৰ স্থানীয় ৰাইজৰ ফৰা ব্ৰহ্মপুত্ৰত টুলুঙা নাৱেৰে ঘাঁহ আনিবলৈ গৈছে যুৱকৰ দলটো জখলাবন্ধাৰ বন্যাৰ্থৰ কাষত কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাকে ধৰি বিভিন্ন দল সংগঠন আশ্ৰয় শিবিৰত থকা বন্যাৰ্থক খাদ্য সামগ্ৰীকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰী বিতৰণ এই পৰ্যন্তলৈকে কলিয়াবৰ ৰাজহচক্ৰৰ অন্তৰ্গত 32খনকৈ গাঁও জলমগ্ন বছৰৰ তৃতীয়টো বানত প্লাৱিত কামপুৰৰ বিস্তীৰ্ণ অঞ্চল কবিলী নদীৰ বাঢ়নী পানীয়ে প্লাৱিত কৰিছে ন ন অঞ্চল কবিলী নদীৰ বাঢ়নী পানীয়ে ছিঙি নিলে কামপুৰৰ কৰিয়াতিৰ পৰা ধেমাজি গাঁও যোৱা পথটো মৰাণৰ খোৱাং অঞ্চলত বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে খোৱাঙত স্থাপন কৰা 3টাকৈ অস্থায়ী আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি বানাক্ৰান্তসকলৰ সৈতে মত বিনিময় কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ইয়াৰ পিছতে নাৱেৰে বান বিধ্বস্ত এলেকা পৰিদৰ্শন কৰে 26 দিনে নিখোজ মহানগৰীৰ এগৰাকী বোৱাৰীগৰাকী নিখোজক লৈ ৰাজ্যিক মহিলা আয়োগৰ তৎপৰতা অহা 10 জুলাইৰ ভিতৰত আয়োগক প্ৰতিবেদন দাখিলৰ নিৰ্দেশ দিছে বশিষ্ঠ আৰক্ষী থানাত উল্লেখযোগ্য যে 8 জুনৰ পৰা নিৰুদ্দেশ হৈ আছে এই জি বৈশ্য নামৰ 42 বছৰীয়া মহিলাগৰাকীয়ে এই নিৰুদ্দেশৰ ঘটনাত শিক্ষক স্বামী সঞ্জয় বৈশ্য জড়িত থকাৰ সন্দেহ প্ৰকাশ ডেইজিৰ পৰিয়ালৰ 9 জুনত ফাঁচিবজাৰৰ মাছখোৱা ঘাটত উদ্ধাৰ হৈছিল ডেইজিৰ মোবাইল পাৰ্চ এইপিনে বশিষ্ঠ আৰক্ষীয়ে ঘটনাটোৰ তদন্ত কৰাৰ অভিযোগ উত্থাপন হৈছে যাৰ বাবে ৰাজ্যিক মহিলা আয়োগৰ কাষ চাপিছে ডেইজি বৈশ্যৰ পৰিয়ালটো তামোলপুৰ জিলাৰ গুৰেশ্বৰত এগৰাকী নাবালিকাত যৌন নিৰ্যাতন একেখন গাঁৱৰে লম্পট জোনাব আশ্ৰাফুদ্দিন লস্কৰৰ নামৰ লোকপত্ৰে নাবালিকাগৰাকীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ বানৰ বিভীষিকাৰ মাজতে নিৰ্লজ্জ ঘটনা সংঘটিত হৈছে মৰাণত বানত আশ্ৰয় দিয়াৰ চলেৰে নিজৰ ভিনীহিয়েকে খোলখালীয়েকক চলালে যৌন নিৰ্যাতন খোৱাঙৰ যুৱতীগৰাকীৰ ঘৰ বানত ডুব যোৱাত ভিনীহিয়েকৰ ঘৰলৈ আহিছিল থাকিবলৈ বাটতে ভিনীহিয়েকে আমানুদ্দিন আলীয়ে যৌন নিৰ্যাতনৰ চেষ্টা চলায় ঘটনাৰ সময়ত যুৱতীগৰাকীয়ে চিঞৰ বাখৰ কৰাত স্থানীয় ৰাইজে আমানুদ্দিন আলীক ধৰি উত্তম মধ্যম সোধায় পাছত আৰক্ষীয়ে আৰক্ষীক চমজাই দিয়ে আমানুদ্দিন আলীক বৰপেটা চহৰত দিন দুপৰতে মহিলাৰ ডিঙিৰ পৰা সোণৰ চেইন লুটি নিলে চিলনিচোৰে মটৰ চাইকেলত অহা 2 চিলনিচোৰে বৰপেটাৰ বুদ্ৰুৰ টপৰ পৰা মঞ্জু দাস নামৰ মহিলাগৰাকীৰ ডিঙিৰ পৰা চুৰি কৰি নিয়ে সোণৰ চেইনডাল পুত্ৰৰ কুকৰ্মৰ ফল ভুগিছে বৃদ্ধ তথা অসুস্থ পিতৃ মাতৃ আৰু পৰিয়ালৰ অন্য সদস্যই ধৰ্ষণ হত্যাকাণ্ডৰ লগত জড়িত থকা আৰু চৰকাৰী ভূমিত বসবাস কৰাৰ অভিযোগত 30 জুনত উচ্ছেদ কৰিছিল 5টা পৰিয়ালক
মার্ঘেরিটার বিধায়ক ভাস্কর শর্মার বাসগৃহ সন্মুখত সদৌ মৰাণ ছাত্র সন্থার প্রতিবাদ। দুদিনের পূর্বে পেঙ্গেনির টেকেরির বানপীড়িতর শিবিরত বানাক্রান্ত দুর্ব্যবহার আর মৰাণ ছাত্র সন্থার কর্মীক বিধায়কগী আক্রমণ করার অভিযোগত সদৌ মৰাণ ছাত্র সন্থায় প্রতিবাদ সাব্যস্ত করে। সর্বভারতীয় নীট পরীক্ষাত হওয়া ব্যাপক খেলিমেলিক লৈ আমগুৰিত যুব কংগ্রেসের মুন্ডন কার্যসূচী গ্রহণ। কেন্দ্রীয় মন্ত্রী ধর্মেন্দ্র প্রধানের পদত্যাগের দাবিত মুন্ডন কার্যসূচী গ্রহণ করে অসম প্রদেশ যুব কংগ্রেসে সাব্যস্ত করে প্রতিবাদ। নগাঁও জেলার জুরিয়ার জেগনীত সন্ত্রাস চলা ঢিকাপতীয়া বাঘক বিচারি বন বিভাগের অভিযান। বাঘটুক বুধবারে বন বিভাগে ট্রেঙ্কুলাইজ করেছিল যদিও পিঞ্জরাবদ্ধ করবা না। বাঘর আক্রমণত এজন লোক নিহত হওয়ার আহত হয়েছিল আন এজন লোক। তিনিচুকীয়া জেলার পেঙেরির ডিব্রুজানত বন্যহস্তীর আক্রমণত এজন লোকের মৃত্যু। তামোল বিক্রি করে মটরসাইকেলের ঘরলে গিয়ে থাকার সময়তে বন্যহস্তী আক্রমণ করে সঞ্জীব দাস নামের লোকজনক। বন্যহস্তীর আক্রমণত গুরুতরভাবে আহত সঞ্জীব দাসক স্থানীয় রাইজে চিকিৎসালয় নিয়ার পথতে মৃত্যু হয়। রাম দিয়ার পিছত হাজু গুহী রাজপথর সমীপর সাত ডলার একটা জলাশয়ত অবস্থান করেছে একটা বনরিয়া হাতিয়ে। ব্রহ্মপুত্র বাহিনীপানীত উঠি অহা বনরিয়া হাতিটির উপদ্রবত এটা শঙ্কিত হয়ে পড়েছে অঞ্চলবাসী। কলিয়াবরের হাতীগাঁওত পথ দুর্ঘটনা রয়ে থাকা ট্রাকর পিছফালে এম্বুলেন্সর খুন্দা। বানপীড়িত এলাকাত কর্তব্য পালন করে উভতি আসছিল এম্বুলেন্স। রঙিয়াত বিধ্বস্ত পথত ভূই রুই রাইজর প্রতিবাদ। ভারত ভুটান আন্তঃরাষ্ট্রীয় ঘাইপথরপর গড়ভিতর বালাগাঁওলে যাওয়া পথটির দুরবস্থার বাবে রাইজে সাব্যস্ত করে প্রতিবাদ। মহানগরীর খানাপড়াস্থিত পরিবহন কার্যালয়ের সম্মুখত গ্রেটার গুয়াহাটি মেট্রো ট্যাক্সি সন্থার প্রতিবাদ। বাদপথর বিধ্বস্ত রূপর বাবেই বাহন চলাচল অসুবিধা আর আন আন কেতবোর সমস্যাক প্রতিবাদ। মানর সংহারের মাজতে এবার বিধ্বস্ত পথর বাবে রহার দীঘলদরী শঙ্করনগর মহিলাসকলে সাব্যস্ত করে প্রতিবাদ। পথর উপরতে ভূই রুই প্রতিবাদ সাব্যস্ত করে। বঙ্গাইগাঁওত কুজিয়ানৈর উপর থাকা দলঙে জিহাতে ভুগাইছে সাধারণ রাইজক। চরাপাড়া আর বেদবাড়ি সংযোগী নির্মাণ প্রকৃত দলংখন বিগত প্রায় পাঁচ বছরে সম্পূর্ণ হয়ে উঠাত স্থানীয় রাইজে ক্ষোভ উচালে। বাইহাট চারিআলি গুড়েশ্বরের বঙালীপাড়া পথর দুরবস্থা। জরাজীর্ণ পথটি এটা পুখুরী সদৃশ ঘাট। পথটির মেরামতির বাবে শীঘ্রই লোক নির্মাণ বিভাগক ব্যবস্থা গ্রহণের দাবি। দেরগাঁওর চরাই চাপরিত বানর মাজতে নাওর পরা পড়ে মৃত্যু হওয়া কণ্ঠশিল্পী বিশ্বজিৎ ভূঁইয়ার বাসগৃহ উপস্থিত হল সাংসদ কামাখ্যা প্রসাদ কাছা। সাংসদগুলি বিশ্বজিৎ ভূঁইয়ার বৃদ্ধ পিতৃর পরিয়ালের লোকসল সাক্ষাৎ করে শোকসন্তপ্ত পরিয়ালটির সমবেদনা জ্ঞাপন করে।